পুনৰ বহিৰাজ্যত মৃত্যু হৈছে অসমৰ এজন যুৱকৰ। কৰ্মসূত্ৰে কেৰালাত থকা জুৰিয়াৰ দৰিদ্ৰ পৰিয়ালৰ এজন যুৱক আছাফ আলীৰ মৃত্যু হয় এটা পথ দুৰ্ঘটনাত। KL08BP4544 নম্বৰৰ এখন বলেৰ' গাড়ীৰ খুন্দাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় আৰু পাছত যুৱকজনে মৃত্যুক সাৱটি লয়। আজি বিয়লি ভাগত আছাফৰ মৃতদেহ জুৰিয়াৰ কাৱৈমাৰী নিজ গাঁও আহি পোৱাৰ লগে লগে শোকত ভাগি পৰে সমগ্ৰ গাঁওখন। চৰকাৰক আচলতে আমাৰ এই ল'ৰাটো একদম দুখীয়া, কাম কাজ কৰি খায়, কিন্তু থাকিবলৈ কোনো বিটি মাটি নাই। আচলতে আমি চৰকাৰক এটা আবদাৰ জনাইছোঁ যাতে বিটি মাটিখন দিয়াৰ সুবিধা কৰি দিয়া যায়। আৰু কিছু এটা আছে, এক বছৰমান হৈছে,